কৰিবলৈ লৈছে অসমৰ এগৰাকী খ্যাতিসম্পন্ন কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ এটি কবিতা মোৰ দিন। কিবা যদি ভুল ভ্ৰান্তি হয় তেন্তে ক্ষমা কৰি দিব। মোৰ লগত সহযোগ কৰিব কল্যাণ বন্ধুৱে। মোৰ দিন। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ, মোৰ দিন। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হয় সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আধে আধে, মোৰ যৌৱনৰ কোহে কোহে সেই সপোনৰ কলি। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে অৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সৈতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা সেতুৰ তলত, নতুবা পাহাৰ তলি খন্তেক জিৰাইছোঁ। বন্ধুৰ সৈতে প্ৰাণ খুলি প্ৰাণৰ কথা ভাবিছোঁ। তাৰ পিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দিন, যাৰ বুকুৰ ৰঙে মোক দিছে ভালপোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অনুভৱ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্পদ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুৰ। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। মোৰ দেশৰ বাবে মই জীয়াই আছো। এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰমপণ কৰিছোঁ। জনোৱা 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 এই সকলোৰে মাজত ঐক্য হয়। বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছো মোৰ দেশৰ বাবে। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই জনাইছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ। সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে কিনিছোঁ। শান্তিৰ চৰাইজনীক আজলি ভৰাই দিছোঁ। ভঁৰালৰ এমুঠি ধান, পৰালৰ একোটি গান, আৰুতো মোৰ একো নাই। মোৰ দিন, মোৰ গধূলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতালৈ। আদৰ্শৰ কঠিন পৰ্বত